লাইছো গ'ল আগতে যে এটা যে গুফা আছিল গুফাটোত যে ভিতৰত যে কিবা যে বাকচৰ টাইপৰ যে এখন যে গাড়ী থাকে আৰু তাৰ ভিতৰৰ পৰা যে শিলবিলাক মানুহে টানে আৰু বা কয়লা কিছুমান যে বা লৈ আহে সেই জেগা জেগা এটা মানে সেনেকুৱা এটা জেগা আৰু মানে গুফা টাইপৰ অকণমান মানে আচলি গুফাটো নহয় প্ৰজেক্টা মানে অকণমান দেখা দেখুৱা এটা গুফা মানে প্ৰজেক্টা নিচ প্ৰজেক্টা এটা বুলি ক'ব পাৰি মানে কি আগতে কেনেকৈ কয়লা উলিয়াইছিল বা গুফা বা কেনেকৈ কয়লা বা শিল উলিয়াইছিল বা কেনেকৈ সানিছিল সেই বস্তুখিনি দেখুৱাবলৈ যোনটো গুৱাহাটী চায়েন্স মিউজিয়াম হয় তাত মানে এই বস্তুটো আছে আৰু এইটো গুফাত মানে চাব পাৰে যে কেনেকৈ কি হৈছিল মানে আচলতে এনেকুৱা হৈছিল যে মানুহবিলাকে আগতে মানে আগৰ মানুহবিলাকে গুফাৰ ভিতৰত থকা যোনবিলাক কয়লা পোৱা যায় বা যোনবিলাক শিল পোৱা যায় কিছুমান মেচিনৰ জৰিয়তে সেইবিলাক কি কয় আনে মানে কয়লা কয়লাবিলাক যোনবিলাক যোনবিলাক গুফাত ভিতৰত থাকে সেইবিলাক খান্দি পেলাই উলিয়াই আৰু এখন কিছুমান থাকে ন বাকচত টাইপ নিচিনা মানে লোহা টাইপৰ এখন মাল শিল আনা বা কয়লা আনা গাড়ী ঠেলা নিচিনা এখন গাড়ী এখন থাকে না সেই তাত ভৰাই তাৰপিছত যোনটো বাহিৰত যোনটো মেচিন আছে ৰছীৰ যোনটো মেচিন আছে এক কিলোমিটাৰ দুই কিলোমিটাৰ তিনি কিলোমিটাৰ মানে কিমান দূৰত দূৰত বস্তুখিনি আছে সেই জেগাত ৰছীডাল লগাই পেলাই যোনটো ঠেলা সেই তাত লগাই পেলাই টানিব লাগে যাতে মানে সেইখিনি দেখা পায় মানে বাহিৰলৈ আনে আৰু যোনখিনি কয়লা বা শিল সেইখিনি লৈ আহে কিন্তু এতিয়া আমি বৰ্তমান আজি আমি দেখিছোঁ কিমান আন্ধাৰ দেখিছেনে মানে আগতে মানে গুহাটোৰ ভিতৰত আন্ধাৰ আছিলে কিন্তু বৰ্তমান আমি এতিয়া কি কৰিছোঁ মোবাইলৰ যোনটো লাইটৰ পোহৰ সেইটো আমি জ্বলাই আমি ফিটোলৈ আহিছোঁ আৰু ফিটোলৈ আমি চাইছোঁ যে কেনেকৈ মানে কি কি হৈছিলে ফেনো লগা হৈছে বাৰু কোনো কথা নাই ইয়াত মানুহবিলাক চাব আহিছে মানে কয়লা খনিকক কেনেকুৱা হয় আচলতে কেনেকুৱা আছিলে আগত সেই বস্তুবিলাক সেই তাকে চাবলৈ আহিলোঁ ময়ো চাবলৈ আহিলোঁ আৰু আপোনালোকেও মই দেখুৱাইছোঁ যে কেনেকুৱা চব মানুহে মানুহবিলাকে কি কৰিছে যোনবিলাক পুতলা আছে মানুহৰ যোনবিলাক পুতলা আছে সেইবিলাক মানুহ আৰু যোনবিলাক গাড়ী আছে সেইবিলাক হ'লে মালদানাম বস্তুবিলাক মানে এনেকুৱাকৈ দেখুৱাইছে যে মানুহবিলাকে গাড়ীখনত কি কৰিছে শিলখিনি ভৰাইছে বা কয়লাখিনি ভৰাইছে সেইখিনি ভৰাই টানিছে আৰু এই হাতত যে উঠাৰ নিচিনা কিবা আছে সেইবিলাক কি কৰিছে সেইবিলাকেদি যোনখিনি শিল থাকে ডাঙৰ ডাঙৰ শিল বা খনিক সেইবিলাক মানে কি কয় সিহঁতে খানে খান্দি পেলাই সিহঁতে উলিয়াই তাৰপিছত ভাঙে তাৰপিছত যোনখন মাল টানি অনা যোনখন বাহন হয় সেইখনত মানে কি কয় তাত বস্তুবিলাক লৈ আহে আৰু ওপৰত হেলমেটৰ ওপৰত এটা লাইট দেখিছে লাইটটো মানে যিহেতু গুহাটোৰ ভিতৰত আন্ধাৰ হয় যিহেতু আন্ধাৰ হয় সেইকাৰণে মানে হেলমেটটো এটা লাইট লগাই থাকে সেই লাইটটোৰ জৰিয়তে মানে কাম কৰিব পাৰে আৰু যদি ভাল লাগিলে লাইক কৰিব চেষ্টা কৰিব শ্বেয়াৰ কৰিব চবৰ শ্বেয়াৰ কৰিব দেই এই মিউজিয়ামৰ যোনটো পাৰ্ট থ্ৰী হয় সেই এই ভিডিঅ'টো মই যিহেতু আপোনালোকক পাৰ্ট ওৱান দেখুৱালোঁ পাৰ্ট টু দেখুৱালোঁ সেইকাৰণে এতিয়া পাৰ্ট থ্ৰী আছে টু সেইকাৰণে পাৰ্ট থ্ৰী লৈ আহিছোঁ এইটো চাওক ধুনীয়া এটা মেচিন আৰু আমাৰ দেখাই চাওক চুইচ টিপি টিপি কি কৰি আছে চাওক ভালকৈ দেখুৱাই আছোঁ এইটো চাওক যে কণী এটা কণী টাইপৰ এটা বস্তু লাগিছিল ন সেই বস্তুটো মানে কি হয় চুইচ টিপিলে বস্তু ঘূৰি থাকে মানে মানে ঘূৰি থাকে মই দেখুৱাই আছোঁ মই এতিয়া টিপি আছোঁ এই ঘূৰি আছোঁ যে এই বস্তুটো এনেকৈ মই চুইচ টিপি আছোঁ যে এয়া চাওক এই ঘূৰিছেনে হয় ঘূৰি আছে আৰু এতিয়া আমি দেখুৱাইছোঁ এইবিলাক এইবিলাক এটা এনেকুৱা এনেকুৱা এটা মানে মিউজিয়াম মানে আৰু গুৱাহাটীৰ যোনটো গুৱাহাটী চায়েন্স মিউজিয়াম হয় সেইবিলাক আমি চাব আহিছোঁ কাৰণ চাই কি হয় কিয় ভাল লাগে মানে বিভিন্ন ধৰণৰ যোনবিলাক বস্তু দেখা পাওঁ আমি শিকিবলৈ পাওঁ চায়েন্সৰ বিষয়ে আমি কিবা এটা শিকিব পাওঁ মানে বুজিবলৈ পাওঁ বস্তুটো এনেকুৱা টাইপৰ আৰু চায়েন্সৰ মিউজিয়ামটো মানে বহুত বস্তু আছে চাবলৈ চাই শেষ নহ'ব তথাপিও যিমানখিনি পাওঁ চাম আৰু আপোনালোকক ভালকৈ দেখুৱাইছোঁ এইটো এনেকুৱা এটা বস্তু মানে টিপিব নাই মানে
কেবল পুহিবই পায় মানে ঘুয়নীয়া মেয় চকৰি মানে ঘুয়নীয়া টাইপৰ এটা চকৰি থাকে যে সেনেকুৱা মানে চলো ইচে দেখোঁ ভাই ইচে দেখোঁ ঠিকছে নুঠাই আৰু হাঁ বান্ধ এক বান্ধ দেখা নাই এক বান্ধ আপ তোমালোকৰ জাদু দেখা থাকে জাদু ইয়ে দেখোঁ ইয়ে দেখ এৰে ভাই মতলব হাৱা মানে হাৱা যোনটো বতাহ চুইচটো টিপি দিলে কি হয় বলটো যোনটো ওপৰত আছে চুইচটো টিপি দিলে সেই বতাহ বতাহটো যেতিয়া তলব বতাহটো যেতিয়া তলব ওপৰলৈ যায় বলটো মানে তলত যিহেতু বতাহটো লাগি যায় সেইকাৰণে যোনটো এই বলটো ওপৰলৈ ওপৰফালে যায় আৰু মুখ কয় মানে বহুতো আমাৰ মানে ডিপ ডিপ সেই চুইচটো টিপি আছে আৰু দেহাই মানে খেলি আছে বলটোৰ লগত আৰু মই আপোনালোকক দেখুৱাই আছোঁ যাওঁটো বস্তুটো ইয়াৰ বলটো মানে কি ধুনীয়াকৈ মানে উৰি আছে আৰু যদি বলটো তলত হাফন দিয়া যায় তেনেহ'লে কি হ'ব বলটো পৰি যাব মানে যদি বতাহ নাপায় তেনেহ'লে বলটো পৰি যাব ন সেইটো মানে এইটো অকণমান মানে চায়েন্স টাইপৰ ইয়াৰ কিমান ধুনীয়াকৈ ওলাইছে একদম মানে মোৰ চাই ভালে পাওঁ এনেকুৱা বস্তু বিশেষকৈ মিউজিয়ামৰ কোনটো বস্তু ভাল লাগে জানে যোনটো ভিডিঅ' গেম টাইপৰ যে থাকে যে কিছুমান বস্তু সেই বস্তু মোৰ বেছি ভাল লাগে আৰু এইবিলাক কি বস্তু মই বুজি পোৱা নাই এইবিলাক কি বস্তু হয়তো বহা কিবা বস্তু অলপ পায় কিন্তু মিউজিয়ামৰ আটাইতকৈ বিশেষ মোৰ এটাই ভাল লাগিলে এইটো চাওক মুদা ওলাম এটা মই মুদাটো ওলাম মাথা মানে মোৰ মাথাটো মই তাত উলিয়াই দিম ও হা হা চলো গাইছ মই নিকালতা হওঁ বাৰা মোৰ দিন দেখানে কেলি এই মানে খুচাই মোবাইলটো মানে সোমাই দিব নোৱাৰিলোঁ কিন্তু অকণমান চাই দেখিলে আপোনালোকে ভাল পালে লাইক কৰিব।